এয়া অভিনেত্রী ভান্তি মেধি। নমস্কাৰ, গীতাশ্রী কিচেন এণ্ড ব্লগ নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আৰু আজি আমি আহিছোঁ এয়া বালিপাৰাৰ ৰাস চাবলৈ। বালিপাৰাৰ ৰাস ৰাস পূৰ্ণিমাত হোৱা নাছিলে, ৰাস পূৰ্ণিমাৰ পিছতহে হৈছিলে, আৰু এই ৰাস চাবলৈকে আজি আহিছোঁ। বালিপাৰাৰ ৰাসত অভিনেত্রী ভান্তি মেধিয়ে ৰাধাৰ ৰূপত অভিনয় কৰিছে, লগতে পুতনা আৰু মোহিনীও বালিপাৰাবাসীৰ লগতে সকলো দৰ্শকৰে মন মুহিবলৈ সক্ষম হৈছে। আহকচোন এই বালিপাৰাৰ ৰাসখন আমি এতিয়া এই ভিডিঅ'টোৰ মাজেদি উপভোগ কৰোঁ।
আৰু এয়া হ'ল জনপ্ৰিয় অভিনেত্ৰী ভান্তি মেধি ৰাধা ৰূপত অভিনয় কৰিছে আৰু এই ৰাসখনত এয়া দেখিবলৈ পাইছোঁ। তেখেতৰ অভিনয়ৰ লগতে পুতনা আৰু মোহিনীৰ অভিনয় মোক বহুত ভাল লাগিলে। আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু প্ৰথমবাৰ যদি ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো অন কৰি ৰাখিব। মোৰ চেনেলত ব্লগ আৰু মই ভিডিঅ' আপলোড কৰোঁ।